স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয় সকলোৱে ভালে আছে এছ চি আৰ টি আছাম ৰেগুলাৰ ডি এল এডৰ দুহেজাৰ চৌবিছত হ'বলগীয়া প্ৰি এণ্ট্ৰি টেষ্টটো আঠ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব সকলোৱে জানে তাৰ বাবে আমি চিলেবাছ অনুসৰি আৰ্টছ এণ্ড কালচাৰৰ আমি কেইটামান কুৱেশ্যন এইটো ভিডিঅ'ত জানিবৰ বাবে চেষ্টা কৰিম আৰু আৰু টপিকৰ বিষয়ে আৰ্টছ এণ্ড কালচাৰৰ টপিকৰ বিষয়ে আমি এইটো ভিডিঅ'ত ডিছকাশ্যন কৰিম আৰু এইটো ভিডিঅ' অতিকৈ গুৰুত্বপূৰ্ণ হয় কাৰণ ইয়াৰ পৰা কুৱেশ্যন সকলো এক্সামতে অহা দেখা যায় সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈ সম্পূৰ্ণকৈ চাব আৰু যিসকলে আমাৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যেন আমাৰ চেনেলটো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখে তেতিয়াহ'লে আমি আজিৰ টপিকটোলৈ আগবাঢ়ো আহোঁ প্ৰথমতে আমি কেইখনমান ষ্টেটৰ ক্লাছিকেল ডেন্সৰ বিষয়ে জানো আহক তে গুজৰাটৰ গাৰ্বা ডেন্স গুজৰাটত কি ডেন্স হয় গাৰ্বা ডেন্স গাৰ্বাটো ফ'ক ডেন্স হয় আৰু দাণ্ডিয়া ডেন্স তে আমি কিদৰে মনত ৰাখিম তে গুজৰাটত যি আছে আৰু গাৰ্বাটো জি আছে তে গুজৰাট জি ফ'ৰ জি তে গুজৰাট মানে গাৰ্বা ডেন্স এনেদৰে আপোনালোকে মনত ৰাখিব পাৰিব এতিয়া আমি কথক কথকটো কৰ হয় কথকটো কৰ শাস্ত্ৰীয় নৃত্য হয় তেওঁ কথকটো হয় আমাৰ কৰ হয় উত্তর প্রদেশর হয় তো এই আমি কেনদরে মনত ৰাখিম ঠিকৰ হয় তো ইয়াতে কথকৰ মানে থা আছে আর এই তা তে কথক উত্তর প্রদেশ থা তা মানে তা মানে উত্তর প্রদেশ এইদি আপনাদের মনত ৰাখিব কথক উত্তর প্ৰদেশৰ হয় এটি আমি আহ কথকলি তো কথকলিট কর হয় তে কথকলি হয় কেরলার কথকলিটো আমাৰ কেৰেলাৰ ডেন্স হয় এইটো এইটো আমি কেইদৰে মনত ৰাখিম কে ফৰ কে কেটে হ'ল কথকলি আৰু কেটে হ'ল কেৰেলা এইদৰে আপোনালোকে মনত ৰাখিব পাৰিব কথকলিটো কৰ হয় কেৰেলা কেটে কথকলি আৰু কেটে কেৰেলা এইদৰে আপোনালোকে মনত ৰাখিব পাৰিব নেক্সট আমি আহিছোঁ কুচিপুডি কুচিপুডি এইটো কৰ হয় অন্ধ্ৰপ্ৰদেশৰ হয় কুচিপুডিটো কৰ হয় অন্ধ্ৰপ্ৰদেশ এইটো আমি ত্ৰি কৰ হয়ত কিদৰে মনত ৰাখিম ইয়াতে আপোনালোকে দেখিছে পুৰি পুডীটোক আমি পুৰী বুলি মনত ৰাখিম পুৰী কৰ হয় প্ৰদেশৰ হয় পুৰীটো কৰ হয় প্ৰদেশৰ এইদৰে আপোনালোকে মনত ৰাখিব কুচি পুডী কুচি পুৰি কৰ হয় প্ৰদেশ প্ৰদেশ মানে অন্ধ্ৰ প্ৰদেশ এতিয়া আমি আহিছোঁ অনাম অনামটো কৰ হয় অনামটো কৰ হয় এইটো এটা কেৰেলাৰ হয় অনামটো কৰ হয় কেৰেলাৰ আপোনালোকে এনেদৰে এনেও মনত ৰাখিব পাৰিব কণামটো কৰ হয় কেৰেলাৰ হয় এতিয়া আমি আহিছোঁ ভাৰত মানে ভাৰতা নাট্যম মানে ভাৰতা নাট্যম মানে ভাৰতনাট্য়ম বুলি কয় এইটো কৰ হয় তামিলনাডু ত' আপোনালোকে সকলোৱে জানে যে ভাৰত ভাৰতনাট্য়মটো কৰ হয় তামিলনাডুৰ হয় এইটো তে এইটো এটা ক্লাছিকেল ডেন্স হয় তে ভাৰতনাট্য়মটো আপোনালোকে সকলোৱেও জানে যে ভাৰতনাট্য়মটো কৰ হয় তামিলনাডুৰ হয় এতিয়া আমি আহিছোঁ অডিচি অডিচিটো কৰ ডেন্স হয় এইটো উৰিষ্যাৰ হয় তে অডিচিটো এটা ডেন্স হয় তে ক্লাছিকেল ডেন্স সেইটো কৰ হয় উৰিষ্যা ইয়াতে অডিচিত অ' আছে আৰু উৰিষ্যাটো অ' আছে আপোনালোকে এইদৰে মনত ৰাখিব পাৰিব অ' টে উৰিষ্যা অ' টে অডিচি অডিচিটো হয় উৰিষ্যাৰ ক্লাছিকেল ডেন্স এতিয়া আমি আহিছোঁ মণিপুৰ মণিপুৰৰ কি ডেন্স হয় মণিপুৰী তে মণিপুৰীটো কৰ হয় মণিপুৰৰ ডেন্স হয় এইটো আপোনালোকে সকলোৱে জানে আরো মনত রাখিও সহজ মণিপুরী মানে মণিপুৰৰ ডেন্স হয় ইয়াতে এম ফর মণিপুর আর এম ফর মণিপুরি এইদরে মনত পাৰিব এতিয়া আমি আইছো নেক্সট ডেসটা ভাঙরা ডেন্স তে ভাঙরা ডেঞ্চটা কে ভাঙড়া ডেঞ্চটা হয় চিত্ৰত আপোনালোকে আপনার আছে ভাঙড়া এটা গান আছে নহয় ভাঙরা পালে বুলি তে পা পা এইদরে মনত রাখবেন যে ভাঙরা পালে এটা গান নহয় নয় ভাঙরা ভাঙরা ডেঞ্চ তে পাপ ফর পাঞ্জাব ভাঙরা পালে পাপ ফর পাঞ্জাব এইদরে মন রাখবেন যে ভাঙরা ডেঞ্স কর হয় পাঞ্জাবর হয় এটি আমি আস মোহনিয়ত্তম তে আত্মমটা কর হয় তে মোহনী আত্মমটা হয় কেড়লার আপনার জানে মোহনিয়ত্তম মোহনী মানে কেলার কেড়লার রাজ্য ভাষাটো কি হয় কেৰেলাৰ ৰাজ্য ভাষাটো মালায়ালম হয় তে মালায়ালম মানে এম আছে আৰু মোহনী আট্য়মতো এম আছে এইদৰে মনত ৰাখিব পাৰিব যে মালায়ালমটো কেৰেলাৰ ৰাজ্য ভাষা হয় তে মোহনী আট্টমটো কৰ ডেন্স হয় এইটো কেৰেলাৰ হয় তে মালায়ালম ফৰ মোহনী আট্টম তে মালায়ালমটো কেৰেলাৰ ৰাজ্যৰ ৰাজ্যিক ভাষা হয় আৰু মোহনী আট্য়মটো তাৰে ক্লাছিকেল ডেন্স হয় তে কেৰেলাৰ ডেন্সটো কোনটো মোহনী আট্য়ম আৰু বিহু আমাৰতো অসমৰ এইটো শাস্ত্ৰীয় ডেন্স হয় এইটো সকলোৱে জানে তে বিহুটো আমাৰ অসমৰ হয় এতিয়া আমি কেইটামান কুৱেশ্যন কৰোঁ আহক দে ভাংৰা ইজ এ ডেন্স অফ দে ভাংৰা নৃত্য কৰ হয় তে ইয়াৰ সঠিক এন্সাৰটো আপোনালোকে সকলোৱে জানে এতিয়া মই কৈ দিলোঁ যে ভাংৰা ডেন্সটো কৰ হয় পাঞ্জাৱৰ হয় ইয়াৰ সঠিক এন্সাৰ হ'ব ডি পাঞ্জাৱ তো এতিয়া আমি দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ দাণ্ডিয়া এইছে পপুলাৰ ডেন্স অৱ দাণ্ডিয়াৰ জনপ্ৰিয় নৃত্যটো হয় ত' এইটো ক হয় তে অলপ আগতে আমি আলোচনা কৰিছিলোঁ তে দাণ্ডিয়াটো গুজৰাটৰ এটা পপুলাৰ ডেন্স হয় তে অপশ্যন নম্বৰ এতিয়া আমি তিনি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ কথাকালি ক্লাছিকেল ডেন্স অৰিজিনেটেড ইন কথাকালি শাস্ত্ৰীয় নৃত্যৰ উৎপত্তি হৈছে অলপ আগতে আমি কৈছিলোঁ কথাকালি কে আছে কেটো ক'ৰ হয় কেৰেলা তে কথাকালি কে আৰু কেৰেলা কে এইদৰে আপোনালোকক মনত ৰাখিবলৈ কৈছিলোঁ তে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ এ এতিয়া আমি চাৰি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হু অফ দ্য ফ্লয়িং ইজ এ ফেমাছ তবলা প্লেয়াৰ তলৰ কোনজন বিখ্যাত তবলা খেলুৱৈ হয় তে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ এ জাকিৰ হুছেইন এতিয়া আমি পাঁচ নম্বৰ কুৱেশ্যনটো আহিছোঁ ৰথযাত্ৰা এট পুৰী ইজ চেলিব্ৰেটেড ইন সনাৰ অফ পুৰীত ৰথযাত্ৰাৰ সন্মানত উদযাপন কৰা হয় কাৰ সন্মানত উদযাপন কৰা হয় ৰথযাত্ৰাটো পুৰীত তেয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ চি লৰ্ড জাগৰমাথ লৰ্ড জাগৰ মাথৰ সন্মানত উদযাপন কৰা হয় পুৰীত ৰথযাত্ৰা এতিয়া আমি ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ দ্য মষ্ট পপুলাৰ ফেষ্টিভেল ইন তামিলনাডু ইজ তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱটো হ'ল তেয়াৰ এন্সাৰ কোনটো হ'ব তেয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি পংগল পংগলটো কৰ হয় তামিলনাডুৰ এটা জনপ্ৰিয় উৎসৱ হয় এইটো আপোনালোকে মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱটো হ'ল পংগল এতিয়া আমি সাত নম্বৰ কুৱেশ্যনটো ওলাইছোঁ অডিচি ক্লাছিকেল ডেন্স অৰিজিনেটেড ইন অডিচি শাস্ত্ৰীয় নৃত্যৰ উৎপত্তি হৈছে ক'ৰ পৰা হৈছে আপোনালোকক মই ট্ৰি কৰাত মনত ৰাখিবলৈ কৈছিলোঁ যে উৰিষ্যাৰ অ' আৰু অডিচি ডেন্সৰ অ তে ওডিসি উড়িষ্যা এইদরে আপনাদের মনত রাখি পেয়ার অপশন নম্বর এটি আমি আট নম্বর কুশন তৈরি হুইচ ফ্রম দ্য ফ্লোয়িং ইজ এ ক্লাসিক্যাল ডেন্স ফ্রম তল কোনটো ক্লাসিক্যাল ডেন্স হয় তে আপনার জানে ভারতের আটটা ক্লাসিক্যাল ডেন্স আছে তেয়ার সঠিক এন্সার হব অপশন নম্বর বি ভারতনাট্যম এতিয়া আমি ন নম্বৰ কুৱেশ্যনটো ওলাইছোঁ কুচিপুডি ইজ এ ডান্স ষ্টাইল অফ কুচিপুডি নৃত্যশৈলীৰ মানে কৰ হয় তে আমি অলপ আগতে কৈছিলোঁ কুচিপুডি কে অঁ ন না কুচিপুডি মানে পুডি পুডীটো কৰ হয় অন্ধ্ৰপ্ৰদেশ তে এইদৰে আপোনালোকে মনত ৰাখিব পাৰিব তে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি অন্ধ্ৰপ্ৰদেশ কুচিপুডিটো কৰ হয় অন্ধ্ৰ প্ৰদেশৰ হয় এতিয়া আমি দহ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দ্য ফ্লয়িং ফ'ক ডেন্স ইজ এছ'চিয়েটেড উইথ জম্মু এণ্ড কাশ্মীৰ তলত কোনটো লোকনৃত্য জম্মু কাশ্মীৰৰ সৈতে জড়িত তে ইয়াৰ এন্সাৰ কোনটো হ'ব তোৰ হ'ব অপশ্যন নম্বৰ চি ৰাফ ৰাফটো কৰ হয় জম্মু কাশ্মীৰৰ সৈতে জড়িত হয় এতিয়া আমি এঘাৰ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ দ্য নেশ্যনেল স্কুল অফ ড্ৰামা ড্ৰামাটো ইজ চিটুৱেটেড ইন হুইচ অফ দ্য ফ্লয়িং চিটিছ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয় তলৰ কোনখন চহৰত অৱস্থিত তে ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়টো কোনখন চহৰত অৱস্থিত তে আপোনালোকে সকলোৱে জানে যে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি নিউ দিল্লীত ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়টো আছে নিউ দিল্লীত এতিয়া আমি বাৰ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ উইথ হুইচ ষ্টেট ইজ দ্য ফ'ক ডেন্স গাৰ্বা এছ'চিয়েটেড তে কোনো কোন ৰাজ্যৰ সৈতে লোক নৃত্য গাৰ্বা সংযুক্ত হৈ থকা মানে কোন কাৰ লগত সংযুক্ত হৈ আছে গাৰ্বা ডেন্সটো তে ইয়াৰ গাৰ্বা তে গাৰ্বা ডেন্সটো মানে কৈছিলোঁ যে জি ফৰ গুজৰাট আৰু জি ফৰ গাৰ্বা এইদৰে আপোনালোকে মনত ৰাখিব পাৰে তে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি এতিয়া গাৰ্বা ডেন্সটো কোৱাৰ হয় গুজৰাটৰ হয় এইটো আমি তেৰ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দ্য ফ্লয়িং ফ'ক ট্ৰাইবেল ডেন্স ইজ এছিয়েটেড উইথ কৰ্ণাটক তে তলৰ কোনটো লক জনজাতীয় নৃত্য কৰ্ণাটকৰ লগত জড়িত ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ এ য়াক চেগানা এইটো য়াকচেগানাটো কোৱাৰ হয় কৰ্ণাটকৰ জনজাতীয় এটা নৃত্য হয় এতিয়া আমি চৈধ্য নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হুইচ ইজ দ্য ম'ষ্ট এঞ্চিয়েণ্ট মিউজিকেল ইনষ্ট্ৰুমেণ্ট অৱ ইণ্ডিয়া ভাৰতৰ আটাইতকৈ প্ৰাচীন বাদ্যযন্ত্ৰ কোনটো ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ চি বীণা বীণাটো কি হয় ভাৰতৰ আটাইতকৈ প্ৰাচীন বাদ্যযন্ত্ৰ হয় বীণাটো হয় ভাৰতৰ আটাইতকৈ প্ৰাচীন বাদ্যযন্ত্ৰ এইটো আপোনালোকে মনত ৰাখিব এতিয়া আমি পোন্ধৰ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ হয় ডিড দ্য ডেন্স ফ্ৰম মোহিনীআট্টম ডেভলপ মোহিনী আট্টম নৃত্য ৰূপ ক'ত গঢ় লৈ উঠিছিল তে এইটো সকলোৱে জানে এইটো কৰ হয় মই অলপ আগতে কৈছিলোঁ যে এম ফৰ মালায়ালম মালায়ালমটো কৰ ৰাজ্য ভাষা হয় কেৰেলা তে মোহনী অট্টমটো কৰ হয় কেৰেলাৰ তে ইয়াৰ সঠিক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি কেৰেলা তে মোহনী অট্টমটো কৰ হয় কেৰেলাৰ হয় আজিৰ আমাৰ এইটো ভিডিঅ'ত এইকেইটা কুৱেশ্যেনে আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো